Hello students, how are you? মই আজি আৰম্ভ কৰিব লৈছো ক্লাস 10 ৰ এক্সাৰসাইজ 8.2 ৰ কোৱেশ্চন নম্বৰ 3.1 তো তোমালোকে প্ৰশ্নটো চাই যোৱা তো তিনিৰ একটো আছে যদি 10a + b = √3 আৰু 10a - b = 1 / √3 0 degree is less than a + b is less than or equal 90 degree a is greater than b তেন্তে a আৰু b উলিওৱা অৰ্থাৎ আমাক কি কৈছে যে এই যে সোয়া 10a + b আছে এই a b বা 10a - b অর্থাৎ a আৰু b এর মান কিমান হ'ব হয় a আৰু b এর মান উলিয়াব লাগে আৰু আমাৰ কন্ডিশনখিনি দিয়া আছে তো প্ৰথমে কি কৰিব লাগিব মই লিখি লম সোয়া যেহেতু দুটা সাইড পাইছা গতিকে যেহেতু দুটা পার্ট দিয়া আছে তো আমি এড কৰিম যে গিভেন দিয়া আছে প্ৰথমটো ক্ষেত্ৰত কৰিছো আমি সমীকৰণ বনাম 10a + b is equal √3 আমাক দিয়া আছে গতিকে আমি কি কৰিব লাগিব যেহেতু আমাক a আৰু b এর মান উলিয়াব দিছে গতিকে ফার্স্ট আমি কি কৰিব লাগিব এই যে 10 আছে 10 টোক আমি কেনেকে ক্যান্সেল কৰিব পাৰি আমি হেতু চাব লাগিব তো কেনেকে কৰিম চাবা এটা 10 আছে যদি আমি এই সমান চিনৰ হুফালে যদি 10 পাই যাও তেতিয়া হলে কি কৰিব পাৰিম আমি 10 10 দুই ফালৰ পৰা কাটি দিব পাৰিম তো প্ৰথমে লিখি লৈছো মই 10a + b লিখিছো এতিয়া সোয়া ইফালে যে √3 আছে তাৰ মানে চাব লাগিব 10 ৰ লগত সম্পৰ্ক থকা √3 কিবা আছে নেকি সূত্ৰ আছে নেকি তো সোয়া মানে 10 কিমান ডিগ্ৰীৰ মানটো √3 আমি হেতু চাব লাগিব 10 কিমান ডিগ্ৰীৰ মান √3 তো আমি সকলোৱে জানো বা তোমালোকে চাৰ্টত চালেও গম পাবা তো 10 60 ডিগ্ৰীৰ মানটো সদায় হ'ব কিমান √3 এনেকৈ লিখি দিছো যেহেতু 10 60 ডিগ্ৰী ইজ ইকুৱেল √3 তো হেয়াই পাতিছো √3 ঠাইত আমি 10 60 ডিগ্ৰী পাতিব পাৰো ঠিক আছে এতিয়া সোয়া এইফালো 10 পালো এইফালো 10 পালো গতিকে দুই ফালৰ পৰা 10 টো আমি কি কৰিব পাৰো কাটি দিব পাৰো যেটা দুই ফালৰ পৰা 10 কাটি দিলো ইয়াত থাকি গল a + b is equal 60 ডিগ্ৰী থাকি গল ঠিক আছে তো এটুক তোমালোকে সমীকৰণ দিব পাৰা এটু সমীকৰণ নম্বৰ 1 ইকুৱেশ্যন নম্বৰ 1 একে ধৰণে আমাক দিয়া আছে আৰু কি দিয়া আছে and 10a - b is equal 1 / √3 তো ইয়াক আমি একেই কৰিব পাৰো প্ৰথমে লিখি লৈছো 10a - b is equal 1 / √3 অৰ্থাৎ আমি জানিব লাগিব যে কিমান 10 কিমানৰ মানটো 1 / √3 তো আমি জানো 10 30 ডিগ্ৰী মানটো 10 30 মানটো কি হ'ব √3 হ'ব সো 1 / √3 হ'ব সো কি পাতিব পাৰা 10 1 / √3 মানে কি হ'ব 10 30 ডিগ্ৰী অৰ্থাৎ 10 30 ডিগ্ৰী পাতিব পাৰা 1 / √3 10 30 একেই আৰু √3 10 60 ডিগ্ৰী একেই ঠিক আছে এতিয়া সোয়া এইফালে 10 পালো আৰু হুফালে কি পালো 10 পালো গতিকে 10 10 কি হল ক্যান্সেল গল ইয়াত থাকিলে a - b is equal 30 ডিগ্ৰী অৰ্থাৎ a - b is equal 30 ডিগ্ৰী পালো ইয়াক আমি ইকুৱেশ্যন নম্বৰ 2 দিব পাৰো সমীকৰণ নম্বৰ 2 দিব পাৰো ঠিক আছে এতিয়া সোয়া যেহেতু আমাক a আৰু b উলিয়াব কৈছে গতিকে a আৰু b উলিয়াম a আৰু b কেনেকৈ উলিয়াম এটা সমীকৰণ 1 2 আছে ইয়াতো সোয়া a + b ইয়াতো আছে a - b অৰ্থাৎ আমি যদি মাইনাস কৰো বা a বা b টো যদি ক্যান্সেল যায় আমাৰ आंसरটো ওলাই যাব কেনে কৰিম সোয়া যেহেতু a + আছে গতিকে আমি মাইনাস কৰিলে आंसरটো ওলাই যাব এতিয়া তুমি ইকুৱেশ্যন নম্বৰ 1 - ইকুৱেশ্যন 2 কৰিব পাৰা 1 / 2 - কৰি দিবা তো 1 / 2 - কৰিলে কি হ'ব 1 ৰ লেফট হ্যান্ড সাইডে আছে a + b মাইনাস সমীকৰণ 2 ৰ লেফট হ্যান্ড সাইডে আছে a - b গতিকে মাইনাসৰ পিছত আমি সদায় কি দিম ব্ৰেকেট দিব লাগিব ঠিক আছে ব্ৰেকেট দি পাতিম ইজ ইকুৱেল এটা ৰাইট হ্যান্ড সাইডটো পাতিম 1 ত আছে 60 ডিগ্ৰী ৰাইট হ্যান্ড সাইডত আকৌ ইকুৱেশ্যন 2 ত আছে ৰাইট হ্যান্ড সাইডত 30 ডিগ্ৰী তো 60 ডিগ্ৰী - 30 ডিগ্ৰী হল এটা নেক্সট আমি স্টেপ কৰিছো ব্ৰেকেট ভাঙি দিম a + b - a যেহেতু মাইনাসে প্লাসে মাইনাস আৰু মাইনাসে হ'ব প্লাস আৰু b টো ওলাই যাব ঠিক আছে 60 ডিগ্ৰী - 30 ডিগ্ৰী 60 - 30 গলে আমি সদায় পাম কিমান 30 ডিগ্ৰী ঠিক আছে এতিয়া সব প্লাসে মাইনাসে কি হ'ব ক্যান্সেল যাব +b মানে দুটো b থাকিলে অৰ্থাৎ আমি কি লিখিব পাৰিম টুৱাইস b is equal 30 ডিগ্ৰী অৰ্থাৎ যদি ইয়াৰ পৰা আমি b উলিয়াই দিও b টো ৰাখি দিম আমি b টো ৰাখি দিম দুইটো কি হৈছে পূৰণ যদি সমান চিনৰ এইটো সাইডে আহে কি হ'ব হৰণ হ'ব অৰ্থাৎ 30 ডিগ্ৰী / 2 তো আমি b কিমান পাই যাম যদি 30 যদি 2 ৰে ডিভাইড কৰো হৰণ কৰো কিমান পাম 2 এ 30 কে 15 যাব 15 ডিগ্ৰী অৰ্থাৎ আমি কি পালো b ৰ মানটো কিমান পালো
15 ডিগ্ৰী পালোঁ ঠিক আছে বি পাই গ'ল 15 আমাক এ বি দি দিছে তাৰ প্ৰথমে বি মানটো পালোঁ এতিয়া এ উলিয়াম এতিয়া চোৱা এটো উলিয়াবলৈ হ'লে আমি যিকোনো সমীকৰণত বিৰ মানটো বহুৱাই দিলে হৈ যাব সো সমীকৰণ 2 পাইছো 1 পাইছো তো এতিয়া বিৰ মানটো আমি কি কৰিম বি ইকুৱেল 15 ডিগ্ৰী ইকুৱেশ্যন 1 ত বহুৱাই পাওঁ ঠিক আছে সমীকৰণ 1 ত বহুৱাই পাওঁ তো 1 টো হ'ব ইকুৱেশ্যন 1 হ'ব a প্লাস b ইজ ইকুৱেল 60 ডিগ্ৰী a ৰাখিম প্লাস b যেহেতু 15 ডিগ্ৰী পালো 15 ডিগ্ৰী বহাই দিম এফালে 60 ডিগ্ৰী আছে গতিকে আমি a ৰাখি দিম 60 ডিগ্ৰী এফালে আছে 15 টু প্লাস এফালে কি হ'ব মাইনাস হ'ব সো a ৰাখিম 60 মাইনাস 15 ডিগ্ৰী তো কিমান পাম 60 মাইনাস 15 যদি আমি কৰো কিমান পাম 45 ডিগ্ৰী অর্থাৎ আমি পাই গলো অর্থাৎ therefore a equal 45 ডিগ্ৰী আৰু b is equal 15 ডিগ্ৰী আমাক কোৱেশ্চনে যেটো বিচাৰিছে হেতু উলাই গল a আৰু b বিচাৰিছে গতিকে a আৰু b সমাধান হৈ গল গতিকে ভালকে চাবা আৰু নেক্সট ভিডিওত ইয়াৰ পিছৰ প্ৰশ্নটোৰ হৈতে আকৌ তোমালোকক লগ পাম তো আজিলৈ ইমানতে ভিডিওটো সমাপ্ত কৰিছো ভিডিওটো কেনে পালা কমেন্ট কৰি জনাবা আৰু তোমালোকে কোনটো লেসনৰ ভিডিও বিচাৰা ক্লাস বিচাৰা কমেন্টত জনাবা আজিলৈ ইমানতে সমাপ্ত কৰিছো